নমস্কাৰ টি ইজ নট গণ শিকোৱা চেলেঞ্জৰ আজি ডে 15 আৰু আজিৰ ভিডিঅ'ৰ টপিক হৈছে শতাংশ অৰ্থাৎ পাৰ্চেন্টেজ তো তোমালোকে এইটো ভিডিঅ'ত শতাংশৰ বিষয়ে এটা আভাস পাবা যে শতাংশ কি বস্তু হয় বা শতাংশক আমি ভগ্নাংশৰ পৰা শতাংশলৈ কেনেকৈ পৰিৱৰ্তন কৰিম বা শতাংশৰ পৰা ভগ্নাংশ এটা কেনেকৈ পাম শতাংশৰ পৰা দশমিক সংখ্যা পাবলৈ বা দশমিক সংখ্যাৰ পৰা শতাংশ কেনেকৈ পাম বা আমাৰ কি শতাংশৰ পৰা কিছু মানবিলাক আমি কেনেকৈ নিৰ্ণয় কৰিম ধৰা হ'ল 600 টকাৰ 60% উলিয়াব লাগে বা 500 টকাৰ 30% উলিয়াব লাগে সেইবিলাক কেনেকৈ কৰিম সেই গোটেইখিনি বস্তু আমি আলোচনা কৰিম তো ভিডিঅ'টো শেষলৈ চাবা এতিয়া প্ৰথমতে শতাংশৰ পঢ়াৰ আগতে অলপমান ভগ্নাংশৰ কথা জানিব লাগিব গতিকে ভগ্নাংশৰ যদি অলপ কনচেপ্ট তোমালোকৰ প্ৰব্লেম হৈ আছে তেনেহ'লে ভগ্নাংশৰ ভিডিঅ'টো চাই ল'বা তেনেহ'লে এই শতাংশৰ কথাটো একদম সহজে কৰিব পাৰিবা এতিয়া শতাংশ মানে কি চাবা যে ধৰা হ'ল আমি এটা এক্সাম্পল লৈছোঁ চিম্পল যে ইয়াতে ধৰা হ'ল কি আছে তোমালোকৰ পৰীক্ষাৰ এক্সাম্পলটোৱে লৈছোঁ মই যে আমাৰ পৰীক্ষাবিলাক সাধাৰণতে কি হয় 6 নম্বৰ হয় 6টা ছাবজেক্ট থাকে 6 নম্বৰ হয়নে তো সেই 6 নম্বৰত আমি কিমান নম্বৰ পাইছোঁ ধৰা হ'ল 450 নম্বৰ পাইছোঁ এইটো হ'ল আমি কি 6 নম্বৰৰ ভিতৰত পাইছোঁ কিমান 450 নম্বৰ এতিয়া যদি আমি এইটো কি কৰোঁ কনভাৰ্ট কৰোঁ যে 100 নম্বৰৰ ভিতৰত কিমান নম্বৰ পাম যে 6 নম্বৰত যদি 450 নম্বৰ পাইছোঁ তেনেহ'লে 100 নম্বৰৰ ভিতৰত কিমান নম্বৰ পাম যদি সেইটো উলিয়াব পাৰোঁ তেনেহ'লে সেইটোৱে কি হয় পাৰ্চেণ্ট হয় সেইটোকে আমি কি বুলি কওঁ শতাংশ বুলি কওঁ বুজি পাইছা যে ধৰা হ'ল এটা চিম্পল উদাহৰণ লৈছোঁ এটা ঘৰ আছে এইটো ইয়াতে কি কৈছে 1 2 3 4 5টা ভাগত ভাগ কৰিছে 1 2 3 4 5 ভাগত ভাগ কৰিছে হয়নে তো সেই 5টা ভাগত ধৰা হ'ল মই দুটা ভাগত কি কৰিছোঁ ৰং কৰি দিছোঁ এনেকৈ দুটা ভাগত ৰং কৰিছোঁ এতিয়া এইটো ভগ্নাংশত লিখিবলৈ কি হ'ব যে 5 ভাগৰ আমি কি কৰিম 2 ভাগত ৰং কৰিছোঁ এতিয়া এইটো 5ৰ দুটা ভাগত ৰং কৰিছোঁ তো আমি যদি এইটো 100লৈ কনভাৰ্ট কৰোঁ যে 100ৰ কেইটা ভাগত ৰং হ'ব সেইটোৱে আমাৰ কি হ'ব পাৰ্চেণ্ট হ'ব আৰু সেইটো কেনেকৈ কনভাৰ্ট কৰিব লাগে সেইটো বস্তু আমি শিকিব গৈ আছোঁ এতিয়া যে ভগ্নাংশৰ পৰা শতাংশলৈ আমি কেনেকৈ কনভাৰ্ট কৰিব লাগে আৰু এটা বস্তু কৈ দিওঁ এইখিনিতে যে ধৰা হ'ল কিবা এটা বস্তু দেখিছে তোমালোকে 50% লিখা আছে 50% লিখা আছে ধৰা হ'ল আমি দোকানত গৈছোঁ তাতে লিখা আছে যে 50% ডিছকাউণ্ট দিয়া আছে ৰেহাই দিয়া আছে তো সেই তাৰ মানে কি যে আমি কোনো এটা বস্তু কিনিবলৈ গৈছোঁ তাতে 50% ৰেহাই দিছে সেইটো অৰ্থ কি যে 100 টকাত 50 টকা ৰেহাই তো যদি 600 টকা হয় তেনেহ'লে 100 টকাত 50 টকা আৰু 100 টকাত 50 টকা সেনেকৈ হিচাপ কৰি কেনে আমাৰ 600 টকাত কিমান ৰেহাই হ'ব আমি সেইটো উলিয়াব পাৰিম তো সেইখিনি বস্তুৱে আমি শতাংশৰ যোগেৰে কৰিব পাৰোঁ গতিকে এইখিনি বস্তু আমি শিকিবলৈ গৈ আছোঁ তো এতিয়া প্ৰথমতে আমি আলোচনা কৰিম যে ভগ্নাংশ এটা শতাংশলৈ কেনেকৈ ৰূপান্তৰ কৰে এতিয়া এই 5 ভাগৰ 2টোৱে কৰিছোঁ যে 5 ভাগৰ 2 এটা ভগ্নাংশ আছে ইয়াক আমি কি কৰিব লাগে শতাংশলৈ কনভাৰ্ট কৰিব লাগে তো তাৰ কাৰণে কি কৰিব লাগিব তোমালোকে এনেকৈ 100ৰে পূৰণ কৰি দিয়া যদি ভগ্নাংশ এটা শতাংশলৈ কনভাৰ্ট কৰিব লাগে তেনেহ'লে কি কৰিব লাগিব সেই ভগ্নাংশটোৰ লগত 100 পূৰণ কৰি দিয়া এইটো তোমালোকে ডাইৰেক্ট পূৰণ কৰি কেনে কৰিব পাৰা বা কাটাকাটি কৰিলেও কৰিব পাৰা এতিয়া 5ৰে 100 যিহেতু 20 বাৰ যায় 5 20 100 গতিকে কি হ'ব এইটো 2 পূৰণ 20 2 20 কিমান হ'ব 40 অৰ্থাৎ 40% বা 40% তাৰমানে 5 ভাগৰ 2টো কি 40% অৰ্থাৎ কি যে 5ত যেনেকৈ দুটা ভাগ কৰিছোঁ আমি এনেকৈ যদি 100টা বনাওঁ তেনেহ'লে 100টাত কিমানটা ঘৰত ভাগ কৰিব লাগিব 40টা ঘৰত এইটোৱে হ'ল শতাংশ বুজি পাইছা একদম চিম্পল বস্তু এতিয়া ভগ্নাংশৰ পৰা শতাংশলৈ নিয়া আৰু এটা মই উদাহৰণ কৰিছোঁ সাপোজ আৰু এটা উদাহৰণ লৈছোঁ মই ধৰা হ'ল 2 সমস্ত এবাৰ এটা মিশ্ৰ ভগ্নাংশ লৈছোঁ যে 2 সমস্ত 3 ভাগৰ ধৰা হ'ল 1 আছে 2 সমস্ত 3 ভাগৰ 1 ইয়াক আমি কি কৰিব লাগে শতাংশত কনভাৰ্ট কৰিব লাগে কেনেকৈ কৰিম এতিয়া এই 2 সমস্ত 3 ভাগৰ 1টো আমি কি কৰিম এতিয়া ভগ্নাংশত প্ৰকাশ কৰিম প্ৰথমতে অপ্ৰকৃত ভগ্নাংশত তো এইটো কৰিলে কিমান হ'ব 3 সমস্ত 3 ভাগৰ কিমান হ'ব 3 গুণ 6 1 7 হয়নে তো এইটো ভগ্নাংশৰ কথাই আহি গ'লে ইয়াতে গতিকে 3 সমস্ত 3 ভাগৰ 7 হ'ল ভগ্নাংশ তো এতিয়া এইটোক আমি কি কৰিম 100ৰে পূৰণ কৰি দিম দিলে কিমান হ'ব এইটো যিহেতু কাটাকাটি কৰিব নোৱাৰোঁ ডাইৰেক্ট ভগ্নাংশ পূৰণ কৰি দিয়া 7 100 কিমান হ'ল 700 ডিভাইডেড বাই 3 আৰু এতিয়া কিমান হ'লতো 700/3% বাইদেউ তোমালোকে হৰণ কৰি দশমিকত লিখি থ'বও পাৰা বুজি পাইছা এইটোৱে হ'ল কি ভগ্নাংশৰ পৰা শতাংশলৈ কনভাৰ্ট কৰাৰ নিয়ম নেক্সট আমি আলোচনা কৰিম এতিয়া শতাংশৰ পৰা ভগ্নাংশ আমি কেনেকৈ পাম ধৰা হ'ল 100 কিবা এটা বস্তু দিয়া আছে আমাক 30% দিয়া আছে তো এইটো আমি ভগ্নাংশত কেনেকৈ নিম 30%টো তো কেনেকৈ নিব লাগিব 30% মানে কি হয় যে ই 100ত কিমান হৈ আছে সেইটো পাৰ্চেণ্ট মানে কি 100ৰ ভিতৰত গতিকে 30% মানে কি যে 100ত 30 হয়নে 100 ভাগৰ 30 এতিয়া এইটো কাটাকাটি কৰা কিমান হৈ গ'ল এইটো 10 ভাগৰ 3 হয়নে এইটোৱে হ'ল কি শতাংশৰ পৰা ভগ্নাংশলৈ অহা নিয়ম আমি আৰু এটা উদাহৰণ লৈ লৈছোঁ এতিয়া ধৰা হ'ল এইবাৰ পাৰ্চেণ্টেজ দিয়া আছে আমাৰ কিমান 15% দিয়া আছে তো 15%ক আমি কি কৰিব লাগে ভগ্নাংশলৈ নিব লাগে তো কি হ'ব এইটো আকৌ সেই 100 ভাগৰ কিমান হ'ব 15 তো এইটো এতিয়া লৱেষ্ট ফৰ্ম যিটো হ'ব লঘিষ্ঠ আকাৰ নিব লাগে লঘিষ্ঠ আকাৰ নিলে কি হ'ব 5ৰে হৰণ যাব এইটো 5 3 গুণ 15 5ৰে এইটো 20 অৰ্থাৎ এইটো কিমান হ'বগৈ 20 ভাগৰ 3 অৰ্থাৎ যদি আমি 15% ভগ্নাংশলৈ নিব লাগে কি হ'ব 20 ভাগৰ 3 বুজি পালা তো এই এনেকুৱা ধৰণে আমি কি কৰিব লাগে শতাংশবিলাক ভগ্নাংশলৈ নিব লাগে তো যদি শতাংশটো এনেকুৱা এবাৰ এইটোৰ নিচিনা যদি শতাংশটো কি থাকে ভগ্নাংশত থাকে তেতিয়াহ'লে কেনেকুৱা হ'ব সেইটো তেনেকুৱা এটা আমি উদাহৰণ কৰিছোঁ যে ধৰা হ'ল দিয়া আছে আমাক 4 ভাগৰ 3% 4 ভাগৰ 3% দিয়া আছে এইটো আমি কি কৰিব লাগে ভগ্নাংশলৈ নিব লাগে তো কি হ'ব এতিয়া চোৱা আমি ইয়াতে কি কৰিছিলোঁ শতাংশটো আমি 100 ভাগৰ লিখিছিলোঁ হয়নে ইয়াতো আমি তেনেকৈ লিখিম যে 100 ভাগৰ কিমান হ'ব 4 ভাগৰ 3
এতিয়া ভগ্নাংশৰ হৰণৰ নিয়মটো কৰিব লাগিব ইয়াতে তো কৰিলে কিমান হ'ব এইটো 3/4 পূৰণ চিন দি কেনে 1/100 লিখি দিবা তো এইটো কাটাকাটি কৰিব পাৰিলে কৰিলো নহলে তাই যদি কাটাকাটি নাযায় পূৰণ কৰি দিয়া পূৰণ কৰিলে কিমান হ'ব এইটো 3 × 3 আৰু 4 × কিমান হ'ব 400 তাৰ মানে কি 4/3% শতাংশ নিলে কিমান হ'ব 400/3 বুজি পাইছা সৰি 4/3%টো যদি আমি ভগ্নাংশলৈ নিও তেনেহলে কি মান হ'ব 400/3 তো এইটোৱে হ'ল ভগ্নাংশৰ শতাংশৰ পৰা ভগ্নাংশলৈ নিয়াৰ নিয়ম এবাৰ আমি আৰু এটা বস্তু শিকিছো যে দশমিক সংখ্যা কিছুমান থাকে আমাৰ দশমিক সংখ্যাবিলাকো আমি কি কৰিব লাগে সেইবিলাককো আমি শতাংশলৈ নিব লাগে ধৰা হ'ল আমাৰ দশমিক সংখ্যা আছে যে কি 2.25 দিয়া আছে ইয়াক আমি কি কৰিব লাগে এতিয়া শতাংশলৈ নিব লাগে তো শতাংশলৈ নিয়াৰ নিয়মটো কি হ'ব যে দশমিক সংখ্যাটো তাৰ লগত কি কৰিবা সদায় 100 এটা পূৰণ কৰি দিবা সদায় কি কৰিবা তাৰ লগত 100 পূৰণ কৰি দিবা দিলে কিমান হ'ব এতিয়া এইটো দশমিকটো শূন্য দুটাৰে পূৰণ কৰিছো মানে কি দশমিকটো দুই ঘৰ পিছুৱাই আহিব এইবিলাক দশমিকৰ নিয়মত মই শিকাইছো তোমালোকক গতিকে সেই হিচাপত চালে আমাৰ কি হ'ব এইটো 225% তো একদম সিম্পল দশমিকৰ পৰা শতাংশলৈ নিয়া যে দশমিক সংখ্যাটোৰ লগত কি কৰিব লাগে সদায় 100 এটা পূৰণ কৰি দিব লাগে আৰু পূৰণ কৰিলে যেটো উত্তৰ হ'ব সেইটোৱে আমাৰ কি শতাংশল গুচি যাব আকৌ আহিব কি শতাংশৰ পৰা দশমিক সংখ্যালৈ নিয়া আহিব তেতিয়াও কেনেকৈ কৰিব লাগে চাবা যে ধৰা হ'ল আমাক দিয়া আছে 15% টোৱে 15% টো আমি কি কৰিব লাগে এবাৰ দশমিকত নিব লাগে কেনেকৈ হ'ব 15% মানে আমাৰ কিমান হ'ব যে 100/15 হয়নে 100/15 তো 100/15 হলে এতিয়া চাম আমি যে শূন্য কেইটা আছে ইয়াতে এটা দুটা তাৰ মানে ওপৰত যেটো সংখ্যা আছে এটো লিখা 15 লিখা শূন্য দুটা আছে তাৰ মানে কি দুটা অংকৰ আগত কি দিব লাগিব আমি দশমিক দিব লাগিব অৰ্থাৎ 0.15 বুজি পাইছা যদি এবাৰ থাকে 725% আছে এটো নিব লাগে তেনেহলে কি হ'ব যে 100 কিমান হ'ব 725 এতিয়া এটো দশমিকত লিখিলে কি হ'ব 7.25 হয়নে দশমিক শূন্য আছে মানে দুটা অংকৰ আগত আমি কি দিব লাগে দশমিক দিব লাগে তো এনেকৈ তোমালোকে শতাংশৰ পৰা দশমিক সংখ্যালৈ নিব পাৰা তো এইখিনি বেসিক বস্তু আছিল দশমিক শতাংশৰ এতিয়া আমি কি কৰিম আমি যিবিলাক অংক পাই আহিছো শতাংশৰ অংকবিলাক সেইবিলাক কেনেকৈ সমাধান কৰিব লাগিব সেই বিষয়ে আলোচনা কৰিম তো কেতিয়াবা উদাহৰণ লৈ আলোচনা কৰিম আৰু প্ৰথমতে চাবা তোমালোকে এনেকুৱা পাইছা যে কেতিয়াবা কিছুমান দোকানত গৈছো বা কিছুমান শ্বপিং মলত গৈছো আমাক কি দিছে যে ডিসকাউন্ট দিয়া আছে মই আৰম্ভণিতে কৈছো যে ডিসকাউন্টৰ কথা যে আমাক কি দিছে ধৰা হ'ল 50% ডিসকাউন্ট দিছে হা 15% ডিসকাউন্ট দিছে কিমান টকাত ধৰা হ'ল আমাক পইচা মুঠ টকা দিয়া আছে যে 15% টো দিছে কি 100 টকাত 50 টকা ৰেহাই এটা যদি বস্তুটোৰ মুঠ দাম কি হয় আমাৰ 600 টকা হয় তেনেহলে 600 টকাত 15% কিমান ৰেহাই হ'ব হেতু উলিয়াব লাগে হয়নে তাৰ মানে কি যে 600 টকাৰ কি 50% বুজি পাইছা তো এইটো এতিয়া সৰল কৰিবলৈ কেনেকৈ কৰিব লাগিব যে 600 টকাৰ আছে গতিকে 600 লিখি দিয়া লিখি কেনে পূৰণ চিন দি কেনে 50% মানে কি সদায় ভগ্নাংশত লিখিব লাগিব পাৰ্চেন্টটো 100/50 বুজি পাইছা তো এতিয়া 0 এইটো 0 লগ কাটা গ'ল এইটো 0 লগ কাটা গ'ল থাকিলে কিমান এইটো 6 * 50 তো 6 5 গুণ কিমান হ'ব 30 অৰ্থাৎ 100 টকাৰ 50% কিমান হ'ব এতিয়া 300 টকা বুজি পাইছা এনেকুৱা ধৰণৰ আৰু কিছুমান অংক পাবা তোমালোকে ধৰা হ'ল এটা বস্তু আছে কি 300 ধৰা হ'ল কি দিছে 320 গ্ৰাম দিয়া আছে 320 গ্ৰামৰ আমি কি উলিয়াব লাগে 20% উলিয়াব লাগে তো কেনেকৈ উলিয়াম একেই নিয়ম যে 320 লিখি দিবা দি কেনে পূৰণ চিন দি কেনে কি লিখিবা তোমালোকে 20% টো 100/20 লিখি দিবা পাৰ্চেন্ট আছে মানে কি 100 সদায় গতিকে 320 ৰ 100/20 তেনেকৈ কি হ'ব এইটো 320 হয়তো 0 এইটো 0 লগ কাটা যাব এইটো 0 লগ কাটা যাব থাকিলে কিমান 32 পূৰণ 2 গতিকে 2 2 গুণ 4 আৰু 3 2 গুণ কিমান হ'ল 6 64 অৰ্থাৎ কি যে 320 গ্ৰামৰ যদি 20% উলিয়াবলৈ যায় তেনেহলে আমি কিমান পাম 64 গ্ৰাম পাম তো এনেকুৱা ধৰণৰ অংকবিলাক সহজে হয় একদম মানে কি আমাক যদি এটা এইকেইটা অংক যে কৰিলো আমি এইকেইটা অংকৰ অৰ্থ কি যে আমি পাৰ্চেন্ট আছিল 100 টকাৰ আমি আগতে কি কৰিছিলো যে কিবা এটা 600 টকাৰ আছিল বা 600 নম্বৰৰ ভিতৰত আমি 450 নম্বৰ পাইছো হেতু আমি কি কৰিব লাগে 100 নম্বৰৰ ভিতৰত কিমান পাইছো হেতু শতাংশলৈ উলিয়াব লাগে এবাৰ আমি এইটোত কি কৰিছো যে 100 ভিতৰত দিয়া আছে 50 টকা তো 100 ভিতৰত 50 পাইছে তো এই 600 ভিতৰত কিমান পাব হেতু তেনেকুৱা ধৰণৰ অংকবিলাকৰ ক্ষেত্ৰত আমি এইটো বস্তু ব্যৱহাৰ কৰিব লাগে যে পাৰ্চেন্টেজত দিয়া আছে আৰু কিবা এটা কোৱান্টিটি দিয়া আছে তো আমি সেইখিনি ভিতৰত উলিয়াব লাগে তো হেতুৱে কৰিছো যে কি আমি এনেকৈ পূৰণ কৰি কেনে কৰিব লাগে তো এইখিনি বুজি পালা এতিয়া আমি আলোচনা কৰিম যে কি ধৰা হ'ল এই তোমালোকৰ পৰীক্ষাৰ নম্বৰটো দিয়া আছে ধৰা হ'ল যে কি 600 নম্বৰৰ ভিতৰত তোমালোকে কিমান পাইছা 600 নম্বৰৰ ভিতৰত পাইছা তোমালোকে ধৰা হ'ল 320 নম্বৰ পাইছা ঠিক আছে এতিয়া এইখিনি কিমান পাৰ্চেন্ট হ'ব আমি কেনেকৈ উলিয়াব লাগে তো হেতু কৰিবৰ কাৰণে কি কৰিব লাগিব প্ৰথমতে যিখিনি ডাটা দিয়া আছে আমি সেইখিনি কি কৰিব লাগিব ভগ্নাংশ আকাৰত লিখিব লাগিব ধৰা হ'ল 600 ভিতৰত আমি কিমান পাইছো 320 তো আমি লিখিম যে এইটো কিমান 600/320 তো যিমানৰ ওপৰত পাইছো মুঠটোৰ ওপৰত আমি যিমান পাইছো এইখিনি লিখিব লাগিব দিকানে কি কৰিম তাৰ লগত 100 পূৰণ কৰি দিম বুজি পাইছা ভগ্নাংশৰ পৰা আমি যেটো শতাংশলৈ পৰিৱৰ্তন কৰাৰ নিয়ম আছিল হেতু এপ্লাই কৰিম ইয়াতে এইটো 0 কাটা গ'ল এইটো 0 কাটা গ'ল তো থাকিলে কিমান এতিয়া ওপৰত 320 আৰু তলত থাকিলে কিমান 6 তো 6 ৰে এইটো হৰণ কৰি দিয়া 6 5 গুণ 30 তাৰ পিছত কিমান হ'ব 6 3 গুণ 18.33 এনেকুৱা টাইপ হ'ব
গতিকে এইটো 53.33%। বুজি পালা কেনেকৈ কৰিছোঁ যে তোমালোকে যিমান দিয়া আছে মোৰ সেইখিনিৰ ওপৰত যিখিনি কৰি পাইছোঁ আমি সেইখিনি লিখিবা ভগ্নাংশ আকাৰত লিখি কিনে তাক 100ৰে পূৰণ কৰি দিবা মই আৰু কেইটামান এক্সাম্পল লৈছোঁ তোমালোকৰ সুবিধা হ'ব যে 240 টকাৰ ধৰা হ'ল 240 টকাৰ 60 টকাটো কিমান পাৰ্চেণ্ট হ'ব এইখিনি টকাৰ এইখিনি পাৰ্টটো কিমান পাৰ্চেণ্ট হ'ব সেইটো উলিয়াব লাগে তো কেনেকৈ কৰিম যে 240 টকাৰ যিহেতু 60 টকা গতিকে 240 টকাৰ তলত লিখিম ওপৰত কি লিখিম আমি 60 টকাত লিখিম আৰু এটা পাৰ্চেণ্টলৈ কনভাৰ্ট কৰিম গতিকে 100ৰে পূৰণ কৰি দিয়া তো এইটো শূন্যলৈ কথা গ'ল তো তাৰপিছত আৰু কি যাব বা তোমালোকে এইটো শূন্যৰ লগত নকৰি এনেকৈ কৰিলে বেছি সুবিধা হ'ব যে ইয়াতে আমাৰ কি আছে 100 আছে তো এইটো শূন্যলৈ কাটিলোঁ মই 6ৰে 24 কিমান বাৰ যাব 6 4 গুণ 24 4ৰে 100 কিমান বাৰ যাব 25 বাৰ যাব থাকিলে কিমান এতিয়া উত্তৰ অকল 25%। বুজি পালা তো এনেকৈ যদি দিয়ে বা তোমালোকক এনেকুৱাকৈ দিছে যে কি 2 কিলোগ্ৰামৰ ধৰা হ'ল দিয়া আছে কি 2 কিলোগ্ৰামৰ আমাক দিছে 250 গ্ৰামটো 250 গ্ৰামটো কিমান কি হয় পাৰ্চেণ্ট হয় এইটো উলিয়াব দিছে 2 কিলোগ্ৰামত 250 গ্ৰামটো কিমান পাৰ্চেণ্ট অৰ্থাৎ 2 কিলোগ্ৰামৰ ভিতৰত কিমান পাইছে কি 250 গ্ৰাম আছে তো 2 কিলোগ্ৰামৰ ভিতৰত আমি কিমান লৈছোঁ 250 গ্ৰাম লৈছোঁ এতিয়া এইখিনি পাৰ্চেণ্টেজত নিব লাগে তো এটা বস্তু মনত ৰাখিবা যদি এনেকৈ পাৰ্চেণ্টেজত কনভাৰ্ট কৰিব লাগে এই একক দুটা কিন্তু একে হ'ব লাগিব কিলোগ্ৰাম থাকিলে ইয়াতো কিলোগ্ৰাম হ'ব লাগিব গ্ৰাম থাকিলে ইয়াতো গ্ৰাম হ'ব লাগিব তো দুটা একে হোৱাৰ পিছত আমি কৰিব পাৰিম যেনেকৈ এইটোত আমি টকা আৰু টকা আছিলে তো টকা দুটা আমি একে থকাৰ কাৰণে কৰিব পাৰিছিলোঁ যদি এটা পইচা থাকিলে এটা টকা থাকিলে তেনেহ'লে আমি দুটা একে কৰি ল'ব লাগিব তো ইয়াতেও সেই একেই নিয়ম আমি জাষ্ট প্ৰথমতে কি কৰিম যে দুটাৰে ইউনিটটো একে কৰি ল'ম বা এককটো একে কৰি ল'ম তো 250 গ্ৰামটো এনেকেই থাকক আমি কি কৰিম যেটো 2 কিলো আছে সেইটো আমি কি কৰিম গ্ৰামলৈ নিম তো 2 কিলোত কিমান গ্ৰাম হ'ব 2000 গ্ৰাম হয়নে তো এইখিনি লগত আমি 100 পূৰণ কৰি দিলোঁ এতিয়া এইটো শূন্য লগত কাটা গ'ল এইটো শূন্য লগত কাটা গ'ল এইটো শূন্য লগত কাটা গ'ল থাকিলে কিমান এতিয়া 25/2%। বুজি পালা তো প্ৰথমতে যদি ইউনিট দুটা বেলেগ বেলেগ থাকে তেনেহ'লে ইউনিটটো একে কৰি ল'বা লৈ কিনে এনেকৈ 100ৰে পূৰণ কৰি দিবা পাৰ্চেণ্টেজত গুচি যাব বুজি পালা তো এনেকৈ তোমালোকে কি কৰিব পাৰা যিখিনি ডাটা দিয়া থাকে সেইখিনি পাৰ্চেণ্টেজত নিব পাৰিবা এইখিনি মই বেছিক তোমালোকক দি দিলোঁ আইডিয়াটো এতিয়া আমি কিছুমান এক্সাম্পল লৈ কিনে কৰিম তেতিয়া তোমালোকে বেছি ভালকৈ বুজি পাবা ছাপ'জ এটা এক্সাম্পল লৈছোঁ মই ছাপ'জ আমাক কৈছে যে কি যে এখন স্কুলত ধৰা হ'ল এটা স্কুলৰ এখন কি ক্লাছৰুমত মুঠ ষ্টুডেণ্ট আছিলে টোটেল ষ্টুডেণ্ট আমাৰ কিমান আছিলে ধৰা হ'ল ইয়াতে 45 জন ষ্টুডেণ্ট আছিলে ঠিক আছে আৰু সেই 45 জন ষ্টুডেণ্টৰ 60% কি হয় বয়জ হয় ল'ৰা কিমান আছে আমাৰ 60% ল'ৰা আছে ঠিক আছে মুঠ ষ্টুডেণ্ট আছিলে আমাৰ 45 জন তাৰে 60% ল'ৰা এতিয়া ল'ৰা সংখ্যাটো আমি কেনেকৈ উলিয়াম সেইটো এইবিলাক অংক কেনেকৈ কৰিব লাগিব চাবা যে আমাক কৈছে যে কি ল'ৰা সংখ্যাটো 45ৰ কিমান পাৰ্চেণ্ট 60% আছে আৰু যদি আমি এইটো উলিয়াব পাৰোঁ তেনেহ'লে আমি কৰিব পাৰিম আৰু এনেকুৱা আমি এইকেইটা উদাহৰণ কৰিছিলোঁ ধুনীয়াকৈ হয়নে এইবিলাক অংক তো তেনেকুৱাই বস্তু হয় এইখিনি সেইকাৰণে মই প্ৰথমতে কেইটামান তোমালোকক সৰু উদাহৰণ দিছিলোঁ এবাৰ আমি এনেকৈ শব্দৰ যিটো ৱৰ্ড প্ৰব্লেমলৈ আহিছোঁ এতিয়া এইটো কৰাৰ নিয়মটো কি আছিলে যে প্ৰথমতে 45টো এনেকৈ থাকিব ৰৰ সলনি আমি কি দিব লাগিব পূৰণ চিন আৰু 60%টো আমি লিখিম যে কি 100/60 হয়নে তো এইটো এতিয়া কাটাকাটি কৰা 0 গ'ল 10ক পাছেৰে 2 বাৰ যায় এইটোক পাছেৰে কিমান বাৰ যাব 9 বাৰ যাব আকৌ 2ৰে 6 কিমান বাৰ যাব 3 বাৰ যাব থাকিলে কিমান দিয়ে 9 পূৰণ 3 9 কিমান হ'ল 27 অৰ্থাৎ মুঠ ল'ৰা সংখ্যা এতিয়া কিমান হ'ব 27 জন বুজি পালা তো এনেকুৱা ধৰণৰ অংকবিলাক আমি পাৰ্চেণ্টেজৰ অংক বা আৰু এটা বেলেগ এটা উদাহৰণ লৈ লৈছোঁ যে আমাৰ মুঠ ধৰা হ'ল কোনো এটা পৰীক্ষাত মুঠ নম্বৰ আছিলে আমাৰ মুঠ নম্বৰ কিমান আছিলে টোটেল নম্বৰটো আছিলে আমাৰ ছাপ'জ 40 আছিলে ঠিক আছে এটা পৰীক্ষাত মুঠ নম্বৰ 40 আছিলে আৰু তাতে নম্বৰ পালে ধৰা হ'ল প্ৰাপ্ত নম্বৰ কিমান আছে পালে যে 24 পালে ঠিক আছে মুঠ নম্বৰ আছিলে 40 আমি পৰীক্ষাটো নম্বৰ পালে কিমান 24 এতিয়া যদি কয় যে পাৰ্চেণ্টেজ কিমান হ'ব উলিয়াব লাগে তেতিয়া কেনেকৈ উলিয়াম যে এইবাৰ আমি ভগ্নাংশৰ পৰা পাৰ্চেণ্টেজলৈ নিয়া সেই বস্তুটো ইয়াতে ইউজ কৰিম যে আমাৰ মুঠ নম্বৰ আছিলে কিমান 440 তলত লিখি দিছোঁ আৰু প্ৰাপ্ত নম্বৰ কিমান 24 সেইটো ওপৰত লিখি দিছোঁ ইনটু কিমান 100% 100ৰে আমি পূৰণ কৰিব লাগিব কাৰণ আমি এইখিনি 40ৰ ভিতৰত 24 পাইছে এইটো 100লৈ কনভাৰ্ট কৰিছোঁ গতিকে 100ৰে পূৰণ কৰিব লাগে তো এইটো শূন্য কাটা গ'ল 4ৰে 24 কিমান বাৰ যাব 6 বাৰ গতিকে 6 পূৰণ 10 হৈ গ'ল তো 6 10 কিমান 60 তো 60% বুজি পালা তো এনেকুৱা ধৰণৰ অংকবিলাক তোমালোকে শতাংশৰ জৰিয়তে বা ভগ্নাংশৰ পৰা যিটো শতাংশলৈ নিয়া নিয়ম আছে সেই নিয়মটো এপ্লাই কৰি ধুনীয়াকৈ কৰিব পাৰিবা তো আৰু কেইটামান এক্সাম্পল লৈ লৈছোঁ মই ছাপ'জ টোটেল এটা মাহত টোটেল ৱৰ্কিং ডেজ আমাৰ কিমান আছে টোটেল ৱৰ্কিং ডেজ ধৰা হ'ল 25 দিন কি কৰে ৱৰ্কিং ডেজ মানে এটা মাহত আমি স্কুলত যাব লাগে 25 ডেজ তো তাৰ পৰা কি হ'ল এজনে এবচেণ্ট থাকিলে এজন ষ্টুডেণ্টে কি হয় এবচেণ্ট থাকিলে ধৰা হ'ল 3 দিন এবচেণ্ট থাকিলে ঠিক আছে মোষ্ট দিন স্কুল খুলিছিল কিমান 25 ডেজ তো তাৰে কি হ'ল এবচেণ্ট থাকিলে এজন ষ্টুডেণ্টে 3 দিন এতিয়া যদি আমাক কয় যে প্ৰেজেণ্ট থকাৰ
প্ৰেজেন্ট থকাৰ পাৰ্চেন্টেজটো উলিয়াব দিয়ে প্ৰেজেন্টৰ পাৰ্চেন্টেজটো উলিয়াব দিয়ে কেনেকৈ উলিয়াম এতিয়া তো প্ৰথমতে আমি কি কৰিম এতিয়া প্ৰেজেন্ট থকা দিন কিমানটা আছে সেইটো উলিয়াই ল'ম যে প্ৰেজেন্ট ডেজ কিমান হ'ব কিমান দিন থাকিব স্কুলত যে 25 দিন খুলিছিল স্কুল তাৰ 3 দিন এবসেন্ট আছে মুঠ কিমান দিন থাকিব 22 দিন হি স্কুলত গৈছিলে হয়নে এটা এই 22 দিনটো কিমান এটো 22 দিনটো আমি কি কৰিব লাগে শতাংশত নিব লাগে কেনেকৈ নিম এতিয়া যে মুঠ আছিল পাৰ্চেন্টেজটো আমি কেনেকৈ উলিয়াম এতিয়া চাবা যে মুঠ আছিল কিমান দিন 25 দিন 25 দিনৰ কিমান দিন স্কুলত গৈছে 22 দিন হয়নে 25 দিনৰ ভিতৰত 22 দিন গৈছে গতিকে 100 দিনত কিমান হ'ব 100 ৰে পূৰণ কৰি দিয়া বুজি পালা তো 25 ৰে 100 গলে কিমান বাৰ যাব 4 বাৰ তো 4 পূৰণ 22 হ'ব তো এটো কিমান হ'বগে 88% বুজি পাইছা না তো এনেকুৱা ধৰণৰ অংকবিলাক আমি শতাংশ কৰিব লাগে তো আমি যিখিনি শতাংশৰ যিখিনি বেছিক আছিল গোটেইখিনি আলোচনা কৰিছো তো তোমালোকে যদি কিবা বুজি নোপোৱা থাকে মোক বা কিবা যদি মেথছ থাকে এনেকুৱা কৰিব নোৱাৰা তেনেহলে মোক কমেন্ট কৰি জনাবা মই আলোচনা কৰিম সেইটো নেক্সট ভিডিঅত আৰু আমাৰ এই চেনেলটো চাই থাকিবা ইয়াৰ পিছৰ মই ভিডিঅটো বেলেগ এটা কনসেপ্ট লৈ আহিম চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আৰু ভিডিঅ'বিলাক চাই থাকিবা ধন্যবাদ